Hello everyone, good morning. যোৱাকালি ৰাতিয়ে দিল্লীৰ পৰা অযোধ্যালৈ ট্ৰেইনত হৈছিলোঁ। এতিয়া পাইছোঁহি ট্ৰেইনৰ পৰা নামিছোঁ মাত্ৰ অযোধ্যাৰ প্লেটফৰ্মত আৰু মুখ চকু একেবাৰে অৱস্থা নাই, টোপনি মাৰা শান্তি নাই। বেছিভাগ ট্ৰেইনত জাৰ্ণি কৰোঁতে গৈছে। এতিয়া অযোধ্যা পাইছোঁহি, এতিয়া গৈ ৰুমত ফ্ৰেছ হ'ম, হয় ক'ত যাওঁ কি কৰোঁ দেখাই থাকিম। সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। শেষত জনাবলৈ নাপাহৰিব যে আপোনালোকৰ ভিডিঅ'টো কেনে লাগিল আৰু ৰাম মন্দিৰ বিশেষকৈ চাবলৈ নাপাহৰিব। ৰাম মন্দিৰতো মোবাইল নিব নিদিয়ে বুলি শুনিছোঁ, কিন্তু হ'লেও মোৰ পিনৰ পৰা যিমানখিনি পচিবল হয় মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। হেল্ল' এভৰিৱান, গুড মৰ্ণিং। এতিয়া বাজিছে 5:30 আৰু আমি আহিছোঁ নদীত গা ধুবৰ কাৰণে, কাৰণ আমি ৰাম মন্দিৰত যাম। ৰাম মন্দিৰত যোৱাৰ আগতে এইখন নদীত গা ধুব লাগে। আজি হৈছে নেক্সট ডে'। যোৱাকালি যেতিয়া মই অযোধ্যা ষ্টেচনত নামিছিলোঁ তেতিয়া আপোনালোকক কৈছিলোঁ অযোধ্যা পালোহি বুলি দিল্লীৰ পৰা, কিন্তু কালি আমি অযোধ্যা পোৱাৰ পিছত আমি ক'তো নগ'লোঁ। ৰুমত ফ্ৰেছ হৈ টোপনি মাৰিলোঁ, কাৰণ ইমান জাৰ্ণি কৰা হৈছে, টোপনি মাৰাই নাছিলোঁ একেবাৰে, সেইকাৰণে টোপনি মাৰিলোঁ। আজি হৈছে নেক্সট ডে'। আজি আহিছোঁ আমি এইখন নদীত গা ধুবলৈ, কাৰণ আমি অযোধ্যা মন্দিৰ দৰ্শন কৰিব যাম সেইকাৰণে। এতিয়া বাজিছে ৰাতিপুৱা 5টা বজাত আমি গা ধুব আহিছোঁ, কাৰণ অযোধ্যা মন্দিৰত যদি আমি সোনকালে নাযাওঁ তেতিয়াহ'লে বহুত বেছি ভিৰ হয়, মানুহ হেৰুৱাই যোৱাৰ চান্স থাকে। সেইকাৰণে আমি ৰাতিপুৱাতে আহিছোঁ গা ধুবলৈ। গা ধুই গৈ আকৌ ৰুমত ভালকৈ ভাল পানীয়েদি গা ধুম, কাৰণ এই নদীখনৰ পানীখিনি এনেকৈ আমাৰ নদীৰ পানী ধুনীয়া চাফা পানী হয়। এই পানীখিনি কিবা বোকা পানীৰ দৰে দেখি, নদীখনৰ পানীখিনিয়ে তেনেকুৱা। তো ইয়াত মানে কি ৰুমত গৈ ফ্ৰেছ পানীয়েদি গা ধুই তাৰপিছত ড্ৰেছ পাতি কৰি আৰু ৰাম মন্দিৰ যাম দৰ্শন কৰিবলৈ। আৰু মই আৰু মোৰ হাজবেণ্ডে আজি মেচিং ড্ৰেছ পিন্ধিম বুলি ভাবিছোঁ, কাৰণ যেতিয়া ৰাম মন্দিৰ উদঘাটন কৰিছিলে তেতিয়া চেলিব্ৰিটিবিলাকে চবেই য়েল্ল' কালাৰ ড্ৰেছ পিন্ধি আহিছিলে। সেইটো থিম ৰাখি মই আৰু মোৰ হাজবেণ্ডে, মই য়েল্ল' কালাৰ চাদৰ মেখেলা আৰু হাজবেণ্ডৰ কাৰণে য়েল্ল' কালাৰ পাঞ্জাবী মেচিং কৰি আজি পিন্ধিম বুলি ভাবিছোঁ। ভিডিঅ'টো শেষলৈ চাব আৰু কেনে পায় জনাবলৈ নাপাহৰিব। কাৰণ আমি ৰাম মন্দিৰত যাম। ৰাম মন্দিৰত যোৱাৰ আগতে এইখন নদীত গা ধুব লাগে। তো মই বেক কেমেৰা কৰি দেখাই দি আছোঁ, সম্পূৰ্ণ ভিডিঅ'টো চাই দিছোঁ। এইখন বহুত ডাঙৰ নদী, কি নদীৰ নামটো ইমান ভালকৈ নাজানো, কিন্তু বহুত ডাঙৰ। এতিয়া আমাৰ গা ধুই হৈ গ'ল, যাওঁ এতিয়া ড্ৰেছ চেঞ্জ কৰি ৰুমত আকৌ ৰাম মন্দিৰলৈ যাম সোনকালে, নহ'লে বহুত বেছি ভিৰ হয় দিনত। সেইকাৰণে এতিয়া ৰাতিপুৱা সোনকালে যাম। 5:30 বাজিছে, 6:30, 7টাৰ ভিতৰত আমি গৈ আহিম ৰাম মন্দিৰৰ পৰা। এতিয়া গৈ আছোঁ আমি ৰাম তো এতিয়া আমি গৈ আছোঁ ৰাম মন্দিৰত, গা পা ধুই ৰেডি হৈ আহিছোঁ। এয়া চুলি তিতাই হৈ আছে, জল্দি ওলাই আমি দুটা য়েল্ল' কালাৰ মেচিং কৰি আহিছোঁ। তাৰপিছত এতিয়া আমি য'ত ৰুম লৈছোঁ, ৰুমৰ পৰা ওচৰতে হয় ৰাম মন্দিৰ, তো পামেই এতিয়া ৰাম মন্দিৰ দৰ্শন কৰি যিমানখিনি পাৰোঁ মোৰ পিনে আপোনালোকক দেখাব চেষ্টা কৰিম। ভিডিঅ'লৈ মোবাইলটো নিব নিদিয়ে, সেয়াই সম্পূৰ্ণ হৈছে। এয়া চাওক, এইখিনিয়ে ৰাম মন্দিৰ সন্মুখৰখিনি কিমান ভিৰ। আৰু ৰাম মন্দিৰৰ এই দুটা গেটৰ খুঁটা দুটা, এইটো এটা আৰু কিমান ভিতৰলৈ নিব পাৰোঁ মোবাইলটো নাজানো, কিন্তু ইমানখিনি দেখাইছোঁ। আৰু এয়া ৰাম মন্দিৰৰ পৰিৱেশটো সন্মুখত। হেল্ল' জি এইফালে চোৱা, এইটো হৈছে ৰাম মন্দিৰৰ টেণ্ট, মানে এণ্ট্ৰি টেণ্টটো। আৰু এই দীঘলীয়া ৰাস্তাদি এনেকৈ যাব লাগিব। কিন্তু কথাটো হৈছে ৰাম মন্দিৰ পূৰা কমপ্লিট হৈ গ'লে আৰু বেছি ধুনীয়া লাগিব। কিন্তু বাহিৰৰ জেগাখিনি নিব দিব, এই দীঘলীয়া ৰাস্তা নহয় জানো, এতিয়াও পোৱাই নাই, বহুত টাইম আছে। যাব লাগিব, বহুত দীঘল ৰাস্তাটো।
মানুহে বাহিৰতে ফটো ৰাম মন্দিৰ পিকচাৰতে ফটো উঠিছেহি সেয়া ভিতৰত যিহেতু উঠিব নিদিয়ে সেইকাৰণে আমি ৰাস্তাতে ৰাম নামৰ টিকা লগাই ল'লোঁ ফুট লগাই ল'লোঁ আকৌ পইচা লৈছে 10 টকা বা 20 টকা যিকোনো আজিকালি ভগৱানৰ নামত আহিলে একো বস্তু ফ্ৰী নহয় চব বস্তুৱে দক্ষিণা দিবই লাগে 10 টকা ৰাখোঁ বুলি ক'লেও নাৰাখে নাই এটা মানুহতে 10 টকা দিব লাগে তো 20 টকা লৈছে তো বহুত দীঘলীয়া ৰাস্তা এতিয়া আমি গৈ আছোঁ যিমান দূৰলৈ মোবাইলটো নিব পাৰোঁ নিম আৰু যেতিয়া মোবাইলটো ৰাখি দিব এয়া দূৰৰ পৰা দেখা গৈছে যে ৰাম লিখা হৈছে যে ৰাম যে লিখা হৈ আছে দূৰৰ পৰা দেখা গৈছে এনেকৈ বহুত দীঘলীয়া ৰাস্তা যাব লাগিব মেইন মন্দিৰ পোৱালৈকে বহুত টাইম আছে এতিয়াও দূৰৰ পৰা অলপ দেখা গৈছে মন্দিৰটো ৰাতি হ'লে বেছি ধুনীয়া দেখিছে কাৰণ ৰাতি লাইটিংবোৰৰ কাৰণে বেছি ভাল দেখিব দিনতকৈ কিন্তু আমি ৰাতি এনেই মন্দিৰৰ বাহিৰৰ পিনলৈ আহিছিলোঁ এপাক বজাৰ কৰিবলৈ ভিতৰত অহা নাছিলোঁ ৰাতি হ'লে বেছি ভাল দেখি চাগে লাইট জ্বলে যিহেতু কিন্তু আমি ৰাতি অহা নাই ৰাতি আহিছিলোঁ আমি ৰাম মন্দিৰৰ সন্মুখত বজাৰ পাতি কৰিলোঁ কিবা কিবি কিন্তু একদম ভিতৰলৈ সোমোৱা নাছিলোঁ লাইট জ্বলি যিকোনো বস্তু ভালেই লাগে এয়া মন্দিৰ বনাইহে আছে একদম কমপ্লিট হোৱা নাই এয়া বনাই আছে ডাঙৰ এৰিয়া বহুত ভিতৰলৈ যাওঁ এতিয়া তো এতিয়া আমি ৰাম মন্দিৰৰ ভিতৰৰ পৰা দৰ্শন কৰি আহিলোঁ একচুৱেলি মোৰ পিনৰ পৰা যদি মই ক'ব যাওঁ আপোনালোকে যদি ৰাম মন্দিৰ দৰ্শন কৰিব আহিব বিচাৰে তেতিয়াহ'লে 5 বছৰ 6 বছৰ পিছত আহক তেতিয়া বহুত বেছি ধুনীয়া লাগিব এতিয়া চব পিনে ৰাম মন্দিৰ এৰিয়াটো বহুত ডাঙৰ কিন্তু বহুত মন্দিৰ বনাই আছে কিন্তু কমপ্লিট হোৱা নাই আৰু ৰাম মন্দিৰ মূৰ্তিটো স্থাপন কৰিছে মূৰ্তিটো আছে তাৰ বাহিৰে ভিতৰ মন্দিৰটো আধা আধি হৈছে কিন্তু একদম কমপ্লিট হোৱা নাই কালাৰ চালাৰ কৰি তাৰ বাহিৰে বাকী চব পিনে মন্দিৰ বনাইছে যি কি কমপ্লিট হোৱা নাই আৰু ভিতৰলৈ প্ৰসাদ মালা ধূপ চাকি একো নিব নিদিয়ে কাৰণ এতিয়া যিহেতু মন্দিৰৰ পূজাৰী নাই খালি মূৰ্তিটোহে আছে মানুহে চাই সেৱা কৰি গুচি আহে তেনেকুৱাহে চিষ্টেমটো হৈ আছে যদি আপোনালোকে পূৰা কমপ্লিট চাব বিচাৰে তেতিয়াহ'লে আপোনালোকে 5-6 বছৰৰ পিছত আহিলে খুব ধুনীয়াকৈ দেখা পাব মোৰ এক্সপিৰিয়েঞ্চৰ পিনৰ পৰা মই কৈছোঁ আৰু মন্দিৰৰ একদম ভিতৰলৈতো মোবাইল নিব নিদিয়ে বাহিৰতে ৰাখে 3-4খন গেট আছে চেক কৰে মানি পাৰ্চ নিব পাৰে বাকী চাৰ্জাৰ হেডফোন বা মেকআপৰ বস্তু সেইবোৰ নিব নিদিয়ে তেনেকুৱা বহুত ৰুল আছে সেইটো কথা কিন্তু আপোনালোকে যদি আহে তেনেকৈ মানে কি 5-6 বছৰ পিছত আহক তেতিয়াহে বেছি ভাল লাগিব কাৰণ এতিয়া কমপ্লিট হোৱা নাই কালাৰো হোৱা নাই ভালকৈ সেইটো কথা তো আৰু কি হৈছে আমি এটা ধূপ নিছিলোঁ প্ৰসাদটো মানুহক নিয়া দেখাই নাই বা মালা নিয়া দেখা নাই সেইকাৰণে চাকি নিয়া দেখা নাই সেইকাৰণে আমিও নিয়া নিছিলোঁ কিন্তু ধূপ এটা হাতত লৈ গৈছিলোঁ সেইটো মোবাইল ৰখাৰ সময়ত তাতে ৰাখি দিলে নিব নিদিয়ে মানে একো বস্তু নিব নিদিয়ে পিছলৈ চাগে নিব দিব যেতিয়া পণ্ডিত বহিব বা কমপ্লিট হ'ব তেতিয়া নিব দিব কিন্তু এতিয়া কিন্তু একো নিব নিদিয়ে জাষ্ট গৈ পেলাই মূৰ্তিটো চাই সেৱা কৰি আহিব লাগে তেনেকুৱা মানে এনেকুৱা হেৰি দিয়া হৈ আছে লাইন দিয়া হৈ আছে তো লাইনৰ মাজে মাজে গৈ সেৱা কৰি আহিব লাগে আৰু চব এনেকুৱা ধৰণেও হৈ আছে এতিয়া বনাই আছে আৰু মেইন মন্দিৰটো অলপ কমপ্লিট হৈছে কিন্তু কালাৰৰ কাম বাকী আছে কিন্তু এনেকুৱা মন্দিৰ বহুত বনি আছে ভিতৰত যি কি কমপ্লিট হোৱা নাই আপোনালোকে যদি কমপ্লিট চাব বিচাৰে তেতিয়াহ'লে 4 বছৰ বা 5 বছৰ পিছত আহিব সিমান দিনটো লাগিবই লাগিব কিন্তু এতিয়াও বহুত ভক্ত আছে কিন্তু মন্দিৰবোৰ কমপ্লিট হোৱা নাই এইটো মোৰ পিনৰ পৰা কৈছোঁ আৰু যদিহে আপোনালোকে আহিব বিচাৰে সেইটো কথা তো ৰাম মন্দিৰ ভিতৰত ইমানখিনিতে সামৰণি মাৰিছোঁ যদি আপোনালোকে কিবা এটা জানিব পাৰিছে আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু এতিয়া আমি এইকণতে ফটো একপি দুকপি উঠিম তাৰপিছত আমি যাম আৰু ৰুমলৈ আকৌ আৰু ক'ৰবাত যাম য'ত যাওঁ যিবোৰ দেখাই থাকিম নেক্সট ভিডিঅ'ত লগ পাই আছোঁ বাই বাই राम से चल के राम पे आए प्रेम कोई और न जाने राम से रूठे राम से माने राम सिया की करुण कहानी
एक है चंदन एक है पानी राम सिया राम जय जय राम राम सिया राम जय जय राम सिया राम जय जय राम। এতিয়া পাইছে ৰাতি 9:30। এই ৰাতি 9:30 আমি অযোধ্যা টাউনত বজাৰ কৰিবলৈ ওলাইছোঁ। যিহেতু অহাকালি ৰাতিপুৱাই আমি অসমলৈ ৰাওনা হ'ম, সেইকাৰণে ভাবিছোঁ আজি অকণমান অযোধ্যাত বজাৰ কৰি লওঁ। সেইকাৰণে বজাৰ কৰিবলৈ ওলাইছোঁ, কাৰণ অযোধ্যা গোটেই ৰাতি খোলাই থাকে। কিয়নো অযোধ্যা ৰাম মন্দিৰত বহুত দূৰৰ পৰা মানুহ দৰ্শন কৰিবলৈ আহে। ৰাতিয়ে দিনে মানুহৰ বহুত ভিৰ হয় আৰু অযোধ্যাত না বহুত বেছি গৰম। সেইকাৰণে আমি সোনকালে গৈ ৰাতিপুৱাই ৰাম মন্দিৰ দৰ্শন কৰিম। আৰু অযোধ্যাত গৰম হোৱা কাৰণ হ'ল অযোধ্যাত আমি একেবাৰে গছ-গছনি দেখা নাই, সেইকাৰণে বহুত বেছি গৰম। আৰু আমাৰ ৰুমটো যিহেতু একদম ৰাম মন্দিৰৰ কাষতে আৰু অযোধ্যা টাউনৰ মাজতে, সেইকাৰণে আমাৰ যেতিয়াই মন যায় তেতিয়াই ৰাতি 12টা বজাত হওক ৰাতি 9:30 হওক যেতিয়াই মন যায় বজাৰ কৰিব পাৰিছোঁ। আৰু অহাকালি আমি অসমলৈ ৰাওনা হ'ম। আমাৰ 13 দিনৰ যিটো ট্ৰিপ আছিল সেই ট্ৰিপটো অযোধ্যাতে সামৰণি। এতিয়া আমি ওলাই আহিছোঁ অলপ বজাৰ কৰিবলৈ। আৰু এটা বস্তু, উত্তৰ প্ৰদেশত মই এটা বস্তু দেখিলোঁ যে গছ ক'তো এডালো গছ দেখা পোৱা নাই। যি কি দিল্লীত ভৰপূৰ গছ আছিলে, উত্তৰ প্ৰদেশত কিন্তু একেবাৰে গছ নাই। আমি এতিয়া হৈছে 9:30। আমি অলপ বজাৰ কৰিব ওলাই আহিছোঁ, যিহেতু কাইলৈ যাম আমি। তো একেবাৰে গছ নাই উত্তৰ প্ৰদেশত, আৰু গৰম বহুত বেছি। য'ত কি দিল্লীত গৰম পোৱা নাই আমি অলপো। বহুত ধুনীয়া বতৰ, বৰষুণো পৰি আছিল, ডাৱৰীয়া হৈ আছিল আৰু বহুত ভৰপূৰ গছ আছিল। এতিয়া বজাৰ পাতিখিনি কৰি লওঁ, যিহেতু কালি আমি যাম।